হয় কালৰ দিনটো আমি আশা ৰাখিছোঁ আমি আজাৰীগাঁও উৎসৱটি খুব ধুনীয়াকৈ শস্য সিঁচা নিয়মটো আমি কৰিব বিচাৰিছোঁ। আমি সূৰ্য দেৱতাক য'ত আমি মিচিঙত কওঁ দনি পল তাক হাকি কৰি আমি শস্য সিঁচা নিয়মটো কৰোঁ আৰু শস্য সিঁচাৰ পিছত আমি ধুনীয়াকৈ আম্পি পুৰাং পাতত দি বনাওঁ আৰু পৰুৱা পং আমি সকলোৱে এসাঁজ ধুনীয়াকৈ বহি মেলি ৰাইজে আমেজ এটা লয় আৰু কাইলৈ দিনটোতো শস্য সিঁচা নিয়মত আমাৰ দনি পলক য'ত সূৰ্য দেৱতালোকৰ আমি হাকি কৰি এই শস্য সিঁচা নিয়মটো কৰে আৰু পৰুৱা পং লগতে তৰাপাতত দি যিকেইটা আমি আম্পি পুৰাং সকলোৱে আৰু বনৰীয়া শাক পাচলি পাতত দি সকলোৱে ধুনীয়াকৈ পিটিকা বনাই সেই ৰাইজে এটা আমেজ লয়। গতিকে আমি আশা ৰাখিছোঁ অসমৰ সমূহ মিচিং জনজাতি কাইলৈ দিনটো খুব ধুনীয়াকৈ সূৰ্য দেৱতাক হাকি কৰি শস্য সিঁচা নিয়মটো কৰি পিনি খুব আলিআইলিগাংটো নিয়মীয়াকৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিব বুলি আমি আশা ৰাখিছোঁ। মিচিং ৰাইজ মিলি আমি আমাৰ কৃষিভিত্তিক মিচিঙৰ উৎসৱ আলিআইলিগাঙৰ কাৰণে আমি প্ৰস্তুতি চলাইছোঁ চবে একেলগে ডেকা গাভৰুৰ পৰা মা দেউতা চবেই মিলি আমি আলিআইলিগাঙৰ কাৰণে প্ৰস্তুতি চলাইছোঁ। আমাৰ বিশেষকৈ আলিআইলিগাঙত পুৰাং আপিন পৰ আপং আৰু পাতত দিয়া গাহৰি মাংস মেজেঙা পাতৰ লগত গাহৰি মাংস দি আমাৰ তৰাপাতত দি চবেই ৰাইজে মিলি এসাঁজ ভোজ ভাত আমি চবেই খাওঁ। ৰিবি গাছেং পেৰ য়াকানেগে আৰু লগতে মিবু গালুপ আৰু মাফলাৰ কেৰ চবেই মিলি আমি আলিআইলিগাঙৰ দিনাখন পিন্ধিম বুলি নাচি পিন্ধি ভাগি নাচিম বুলি চবেই প্ৰস্তুতি চলাই আমি এতিয়া আনন্দ মনেৰে চবেই আমাৰ মোৰংঘৰৰ ভিতৰত চবেই প্ৰস্তুতি চলাই আছোঁ আৰু।